Namaskar, Apunisayase, Live Hour, Mojant Tomato Goswami. Brihospoti were a Maznika, Gonta, Teho, Dog, Kilometer, Begere, Urisha, Upokula, Probe Kurile, Guni Denai. Upokulio, Jila Homor Logote, Posimongor, Kisuki Song Hot, Prosondo, Borokuno Logote, Ahise, Dumuha. Botor began Kendro to Tonukuri, Damra Jila Pura Pride, 20 Kilometer Uttorata Sedena, Uttor, Urisha Mazere, Posim, Uttor, Posim Dikolo, Goti Kuriase. আৰু আজি বিয়লিৰ ভাগত হাগুৰিয়া ঘূৰ্ণী ডেনাৰ প্ৰভাৱ হ্ৰাস পোৱাৰ সম্ভাৱনা আছে ইপিনে দুইখন ৰাজ্যত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে লাখ লাখ লোকক স্থানান্তৰ কৰা হৈছে শিবিৰলৈ হাগুৰিয়া ঘূৰ্ণী ডেনাৰ বাবে এই পৰ্যন্ত বাতিল কৰা হৈছে 400খন ৰেলৰ যাত্ৰা কলকাতা আৰু ভুৱনেশ্বৰত বন্ধ কৰা হৈছে বিমান বন্দৰ আনহাতে ডেনাৰ বাবে ঝাৰখণ্ডৰ কিছু কিছু ঠাইত প্ৰবল বৰষুণৰ সম্ভাৱনা আজিৰে পৰা পশ্চিম সিংভূম সেৰাইকেলা খাৰসোৱান আৰু পূব সিংভু জিলাকে ধৰি কলহান অঞ্চলত অরেঞ্জ এলার্ট জারি কৰা হৈছে ঝাৰখণ্ডৰ কিছু কিছু জিলাত শিক্ষানুষ্ঠান বন্ধৰ নিৰ্দেশ জারি কৰা হৈছে ডেনাৰ ল্যান্ডফল আৰু ডেনাৰ ল্যান্ডফলৰ লগে লগে সংহাৰী ৰূপ ধাৰণ কৰিছে স্থলভাগত এনেদৰে এতিয়া সংহাৰ লীলা চলোৱা পৰিলক্ষিত হৈছে বিভিন্ন প্ৰান্তত বিস্তৰ ক্ষয়ক্ষতিৰ বাতৰি আহিছে কেবাটো দৃশ্য আমি দেখুৱাইছো প্ৰচণ্ড ধুমুহা বৰখুনৰ ইয়া লাইভ ভিজুৱেলছ আমি আগবঢ়াইছো ইয়া পুনপটিয়া সম্প্ৰচাৰ ডেনাৰ তাণ্ডৱ ডেনাৰ ইয়া সংহাৰী ৰূপ ৰুদ্ৰমতী ধাৰণ কৰিছে ডেনাই আৰু প্ৰকৃতিৰ এই ৰুষ্ট ৰূপে এই মুহূৰ্তত আতংকিত কৰি তুলিছে উৰিষ্যা পশ্চিমবংগ ঝাৰখণ্ডকে ধৰি কেবাখনো ৰাজ্যৰ জনতাক ইতিমধ্যে আশ্ৰয় শিবিৰসমূহত স্থানান্তৰ কৰা হৈছে উপকূলীয় অঞ্চলৰ লোকসকলক ডেনাৰ এই প্ৰবল বতাহ বৰষুণৰ বাবে ইতিমধ্যে বিভিন্ন স্থানত গছ-গছনি ঘৰ দুৱাৰৰ বিস্তৰ ক্ষতি সাধন হৈছে বিদ্যুৎ যাতায়াত সম্পূৰ্ণৰূপে বিঘ্নিত হোৱা পৰিলক্ষিত হৈছে তৎপৰতা গ্ৰহণ কৰিছে দুইখন ৰাজ্য চৰকাৰে ইতিমধ্যে উৰিষ্যা চৰকাৰৰ মুখ্যমন্ত্ৰী গৰাকীয়ে ৰুদ্ধদ্বাৰ বৈঠকত মিলিত হৈছে ডেনাৰ সংহাৰ লীলাৰ সৈতে কেনেদৰে মোকাবিলা কৰিব পৰা যায় ঘনে ঘনে বৈঠকত মিলিত হৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰি আছে 400খন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে ডেনাৰ এই ভয়ংকৰ পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত এই ধুমুহাৰ কাল ৰূপ সাগৰ পৃষ্ঠত আনকি জোৱাৰ ভাটাৰ সৃষ্টি হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে ওড়িশাৰ মুখ্যমন্ত্ৰীয়ে ঘনে ঘনে বৈঠকত মিলিত হৈ পৰিস্থিতি পৰ্যবেক্ষণ কৰি আছে জন ধনৰ যাতে কোনো ক্ষতি নহয় হানি বিঘিনি নহয় তাৰ প্ৰতি কঠোৰ নিৰ্দেশ দিয়া হৈছে উদ্ধাৰকাৰী দল হস্তম হৈ আছে কেইবাটাও উদ্ধাৰকাৰী দল মোতায়েন কৰা হৈছে কেইবাটাও বেটেলিয়ন মোতায়েন কৰা হৈছে ৰাজপথ ঘৰৰ ওপৰত প্ৰকাণ্ড প্ৰকাণ্ড গছ বাগৰি পৰিছে 800টা আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে অতিৰিক্ত 500টা অস্থায়ী আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰা হৈছে আনহাতে ঝাৰখণ্ডতো ইয়াৰ প্ৰভাৱ পৰিছে ঝাৰখণ্ডৰ কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে একেদৰে অসমৰো কেইবাখনো জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে উৰিষ্যা চৰকাৰৰ তৎপৰতা পশ্চিমবংগ চৰকাৰৰ ব্যাপক তৎপৰতা এই মুহূৰ্তত ডেনাৰ সৈতে মোকাবিলা কৰিবলৈ ঘূৰ্ণীবতাহ ডেনাৰ পৰিপ্ৰেক্ষিতত পশ্চিমবংগ চৰকাৰে এতিয়ালৈকে 159,837 জন লোকক খালী কৰাৰ লগতে 83,537 জন লোকক সাহায্য শিবিৰলৈ স্থানান্তৰ কৰিছে ইফালে উৰিষ্যাৰ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিয়ে ঘূৰ্ণীবতাহৰ পৰিস্থিতি পৰ্যালোচনা কৰি থকাৰ কথা আমি জনাই আহিছো প্ৰায় 3 লাখ লোকে নিৰাপদ স্থানলৈ স্থানান্তৰ হৈছে শীঘ্ৰেই আন 3,72,000 লোকক খালী কৰা হ'ব বুলি প্ৰশাসনে জানিবলৈ দিছে ঘৰচীয়া জন্তু উদ্ধাৰৰ বাবে গঠন কৰা হৈছে 58টা দল 19টা এনডিআরএফৰ দল 51টা ODRFৰ দলত 220জন অগ্নি নিৰ্পাপক বাহিনীৰ দল মজুত কৰা হৈছে 158টা প্লাটুন আৰক্ষী বাহিনী নিয়োগ কৰা হৈছে যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ সাজু হৈ আছে বুলি জনায় উৰিষ্যাৰ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝিয়ে
ইফালে বঙ্গোপসাগরত সৃষ্টি হওয়া সাগরীয় ঘূর্ণী বতাহ ডেনার প্রভাব অসমত পৰিছে। যোৱা দুদিন ধৰি অসমত বতৰ ডাউৰিয়া হৈ আছে, ঠায়ে ঠায়ে পাতলীয়া বৰষুণ হোৱা দেখিবলৈ পোৱা হৈছে। অসমৰ প্ৰায়কেইখন জিলাত বিজুলী ঢেৰেকনিৰে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ লগতে ধুবুৰী, দক্ষিণ শালমৰা, মানকাছৰ, গোৱালপাৰা, বাক্সা, বৰপেটা, কোকৰাঝাৰ, বঙাইগাঁও, কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাত প্ৰবল বৰষুণ হৈছে। পশ্চিম আৰু দক্ষিণ অসমত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে। গুৱাহাটীতো পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হৈ আছে। ইফালে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি তাপমাত্ৰা 5 ডিগ্ৰী চেলচিয়াছলৈ হ্ৰাস পাইছে। গুৱাহাটীত সৰ্বাধিক 26 ডিগ্ৰী আৰু সৰ্বনিম্ন তাপমাত্ৰা 22 ডিগ্ৰী চেলচিয়াছ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগলি বতৰা অনুসৰি 26 অক্টোবৰলৈ ৰাজ্যত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে। উত্তৰ পূবৰ আন ৰাজ্যতো বৰষুণৰ সম্ভাৱনা আছে। 27 অক্টোবৰৰ পৰা পুৱা অসমত কুঁৱলী পৰাৰো সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু এনেদৰে এতিয়া লেণ্ডফল হোৱাৰ লগে লগে ছিভিয়াৰ চাইক্লোন হিচাপে অভিহিত কৰা হৈছে ডেনা। সাগৰীয় ঘূৰ্ণী ডেনাই এতিয়া এনেদৰে সংহাৰ চলোৱা পৰিলক্ষিত হৈছে। ডেনাই বিভীষিকা ৰূপ ধাৰণ কৰাৰ আশংকা কৰা হৈছে। ঠায়ে ঠায়ে এতিয়াও মাইক বজাই সতৰ্কতা এই মুহূৰ্তত সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নিৰাপদ স্থানলৈ যাতে লোকসকল আঁতৰি যায় তাৰ বাবে এনেদৰে মাইকযোগে ঘোষণা কৰিছে প্ৰশাসনে। সমুদ্ৰৰ এই অঞ্চলসমূহত, সামুদ্ৰিক এই উপকূলীয় অঞ্চলসমূহত এনেদৰে বৰ্তমান টহল দিছে অভিযানকাৰী দলে, উদ্ধাৰকাৰী দলে। সাগৰীয় ঘূৰ্ণী ডেনাৰ বাবে উৰিষ্যাত বাতিল কৰা হৈছে 400খন ৰেলৰ যাত্ৰা। আগন্তুক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি অনাগত 3 দিনত চলাচল হ'বলগীয়া এই 400খনৰো অধিক মালবাহী আৰু যাত্ৰীবাহী ৰেলৰ যাত্ৰা বাতিল কৰিছে ৰেল বিভাগে। সমান্তৰালভাৱে কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে। 24 অক্টোবৰৰ নিশা 8 বজাৰ পৰা 25 অক্টোবৰৰ পুৱা 10 বজালৈ বাতিল কৰা হৈছে ৰেলৰ যাত্ৰা। উৰিষ্যাৰ পূব উপকূলীয় অঞ্চলৰ মাজেৰে পাৰ হৈ যোৱা 200ৰো অধিক ৰেলৰ যাত্ৰা বাতিল কৰাৰ কথা ঘোষণা কৰিছে ৰেল বিভাগে। পশ্চিমবংগৰ দক্ষিণ হাছনাবাদৰ পৰা শিয়ালদহ ষ্টেচনৰ পৰা সকলো ৰেলৰ চলাচল বাতিল কৰা হৈছে। ইফালে পশ্চিমবংগ আৰু উৰিষ্যাৰ শিক্ষানুষ্ঠানসমূহো বন্ধ ঘোষণা কৰিছে দুয়োখন ৰাজ্যই। সতৰ্কতামূলক ব্যৱস্থা হিচাপে বৃহস্পতিবাৰে সন্ধিয়া 6 বজাৰ পৰা 15 ঘণ্টাৰ বাবে কলকাতাৰ নেতাজী সুভাষ চন্দ্ৰ বসু আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত বিমান সেৱা বন্ধ কৰি দিয়া হৈছে। বিমানবন্দৰ কৰ্তৃপক্ষৰ মতে 25 অক্টোবৰৰ সন্ধিয়া 6 বজাৰ পৰা 26 অক্টোবৰৰ পুৱা 9 বজালৈকে বিমান সেৱা বন্ধ থাকিব পশ্চিমবংগত। হাওড়া সংমণ্ডলৰ 68খন উপনগৰীয় ৰেলৰ যাত্ৰাও বাতিল কৰাৰ কথা ঘোষণা কৰিছে 25 অক্টোবৰলৈকে। পশ্চিমবংগৰ দক্ষিণ 24 পৰগনা, উত্তৰ 24 পৰগনা, পূব মেদিনীপুৰ, পশ্চিম মেদিনীপুৰ, ঝাৰগ্ৰাম, বাংকুৰা, হুগলী, হাওড়া আৰু কলকাতাকে ধৰি 7খন জিলাৰ শৈক্ষিক কাৰ্যকলাপ বন্ধ ৰখা হৈছে। অহা 26 অক্টোবৰলৈকে বন্ধ থাকিব এইকেইখন জিলাৰ শিক্ষানুষ্ঠানসমূহ। আমি অসমৰ কথাও জনাই আহিছোঁ। অসমতো ইয়াৰ প্ৰভাৱ পৰিছে। সাগৰীয় ঘূৰ্ণী ডেনাৰ প্ৰভাৱ অসমতো পৰিছে। নামনি অসমৰ বিশেষকৈ কোকৰাঝাৰ, ধুবুৰী, গোৱালপাৰা জিলাত বৃহস্পতিবাৰৰ পৰা কিনকিনীয়া মজলীয়া বৰষুণ, পাতল বতাহ বৈ থকা পৰিলক্ষিত হৈছে। অসম বতৰ বিজ্ঞান কেন্দ্ৰই, অসমৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই নামনি অসমৰ কোকৰাঝাৰ, ধুবুৰী, গোৱালপাৰা জিলাত হালধীয়া সতৰ্কতা জাৰি কৰিছে। ইফালে ফিলিপাইনছতো বান ধুমুহাৰ বিধ্বংসী ৰূপ। বান, ভূমিস্খলন, ধুমুহাৰ ফলত বৰ্তমানলৈ 24 জন লোকৰ মৃত্যু হোৱাৰ লগতে সন্ধানহীন হৈ আছে আন বহু লোক। পাহাৰীয়া ইফুগাঁও প্ৰদেশৰ এগুইনাল্ডো চহৰত ঘণ্টাত প্ৰায় 100 কিলোমিটাৰ পৰ্যন্ত বেগেৰে তীব্ৰ বতাহ বলিছে। প্ৰলয়ংকাৰী বানত কেইবাজনো লোক উটি যোৱাৰ সন্দেহ কৰা হৈছে। বান আৰু ভূমিস্খলনৰ ফলত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে বহু অঞ্চল। আনহাতে ধুমুহাৰ ফলত বহু ঘৰ দুৱাৰকে ধৰি সা সম্পত্তিৰ বিস্তৰ ক্ষতি সাধন হৈছে। প্ৰায় 1.5 লাখ লোকক উদ্ধাৰ কৰি নিৰাপদ স্থানত আশ্ৰয় দিয়া হৈছে। ঘৰৰ ছাদত আবদ্ধ হৈ থকা লোকসকলক মেচিন নাৱৰ সহায়ত উদ্ধাৰ কৰা হৈছে। বানপানীৰ ফলত ৰাজপথতে উটুৱাই নিছে বহু বাহনৰ লগতে সা সামগ্ৰী। আজি উপনিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিন। নিজ নিজ সমষ্টিত শক্তি প্ৰদৰ্শনেৰে মনোনয়ন দাখিল কৰিব শাসক বিৰোধীৰ প্ৰাৰ্থীয়ে।
আজি বিহালী তিনিগৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন। কংগ্ৰেছৰ প্ৰাৰ্থী জয়ন্ত বৰা আৰু অসম সন্মিলিত মৰ্চাৰ সমৰ্থিত তথা চি পি আই এম এলৰ প্ৰাৰ্থী লক্ষ্মীকান্ত কুৰ্মীয়ে দাখিল কৰিব মনোনয়ন। চামগুৰি সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী তানজিল হুছেইনৰ বিৰুদ্ধে আজি মনোনয়ন দাখিল কৰিব বিজেপিৰ প্ৰাৰ্থী দীপ্লু ৰঞ্জন শৰ্মাই। বঙাইগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী ব্ৰজেনজিৎ সিনহাৰ বিৰুদ্ধে মনোনয়ন দাখিল কৰিব দীপ্তিময় চৌধুৰীয়ে। ছিডলিত বি পি এফৰ প্ৰাৰ্থী শুদ্ধ বসুমতাৰীয়ে ইউ পি পি এলৰ প্ৰাৰ্থী নিৰ্মল কুমাৰ ব্ৰহ্মৰ বিৰুদ্ধে দাখিল কৰিব মনোনয়ন। একেদৰে বিহালী আৰু চামগুৰিত আম আদমী পাৰ্টীৰ প্ৰাৰ্থী অনন্ত গগৈ আৰু নুৰুল আমিন চৌধুৰীয়ে দাখিল কৰিব মনোনয়ন। সমান্তৰালকৈ চামগুৰিত ৰাষ্ট্ৰীয় উলেমা কাউন্সিলৰ প্ৰাৰ্থী ৰাব্বুল হুছেইনেও দাখিল কৰিব মনোনয়ন। আজি অন্তিমটো দিন মনোনয়ন পত্ৰ দাখিলৰ। কেইবাগৰাকীও প্ৰাৰ্থীয়ে আজি শক্তি প্ৰদৰ্শন কৰি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ প্ৰস্তুতি চলাইছে। পাঁচ সমষ্টিৰ উপনিৰ্বাচন, পাঁচ সমষ্টিৰ আজি অন্তিমটো দিনৰ মনোনয়ন পত্ৰ দাখিল কৰিব কেইবাগৰাকীও প্ৰাৰ্থীয়ে। আমাৰ দুই সতীৰ্থ সাংবাদিক এই মুহূৰ্তত সংযুক্ত হৈ আছে পোনপটীয়া সম্প্ৰচাৰত। তুষাৰ হাজৰিকা আৰু আমাৰ সাংবাদিক পলাশ ফুকন আছে। তুষাৰ, প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ। কেইবাগৰাকীও প্ৰাৰ্থীৰ মনোনয়ন দাখিল, কি আছে শেহতীয়া খবৰ, কোনে কিমান সময়ত দাখিল কৰিব মনোনয়ন? হয় জয়ন্ত, আজি দিনটোত আচলতে তিনিগৰাকীকৈ প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু বিশ্বনাথ জিলা আয়ুক্তৰ কাৰ্যালয়ত তিনিগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিব। 11 বজাত লক্ষ্মীকান্ত কুৰ্মী চি পি আই এম এলৰ প্ৰাৰ্থী তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু তাৰ পিছতে আচলতে 12 বজাত জয়ন্ত বৰাই কংগ্ৰেছৰ প্ৰাৰ্থী মনোনয়ন পত্ৰ দাখিল কৰিব আৰু তাৰ পিছত 1 বজাত আপৰ যিগৰাকী প্ৰাৰ্থী অনন্ত গগৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব। আৰু এই মুহূৰ্তত মই জয়ন্ত বৰাৰ বাসগৃহত আছো আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে জয়ন্ত বৰাৰ যিসকল সমৰ্থক কংগ্ৰেছৰ কৰ্মীসকল আহি এই মুহূৰ্তত ইয়াত উপস্থিত হৈছে। মোৰ সহযোগীয়ে দেখুৱাই আছে ইয়াত দৃশ্য। এনেধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিভিন্ন ঠাইৰ পৰা, সমষ্টিৰ বিভিন্ন ঠাইৰ পৰা জয়ন্ত বৰাৰ সমৰ্থকসকল আহিছে। আহি কিছু সময় পিছতে ইয়াৰ পৰা আচলতে ৰেলী আৰম্ভ হ'ব এই খৰাখিমলু গাঁৱৰ পৰা জয়ন্ত বৰাৰ বাসগৃহৰ সমীপৰ পৰা। আৰু মই কথা পাতিম আপোনাৰ কাষলৈ আহিছো। অৱশেষত জয়ন্ত বৰাই টিকেট লাভ কৰিলে আৰু যাক লৈ কংগ্ৰেছ কৰ্মী বা জয়ন্ত বৰাৰ সমৰ্থকসকল সকলো আচলতে উৎফুল্লিত। আজি মনোনয়ন দিব, কি জনাব এই মুহূৰ্তত? আমি সেইটোৱে ভাবিছো, জয়ন্ত বৰাই টিকেট পোৱাৰ কাৰণে আমি আনন্দিছো কংগ্ৰেছ পাৰ্টীয়ে। তাকে আজি ওলাইছো আমি মনোনয়ন দিবৰ কাৰণে, সকলো আহিছে, আৰম্ভ কৰিম। বিজয় কেনেকুৱা হ'ব বুলি ভাবিছে? আমি চিন্তা কৰিব নালাগে ৰাইজে, জয়ন্ত বৰাৰ কাৰণে লাগিছে, জয় হ'বই। বিহালীত জয়ন্ত বৰা, বিহালীত জয়ন্ত বৰাক লাগিব, সেইকাৰণে আমাৰ কংগ্ৰেছ পাৰ্টী জয়ন্ত বৰাৰ কাৰণে আহিছো, আমি সকলো আহিছো বিহালীত। আমাৰ জয় হ'বই আৰু বিহালীত জয়ন্ত বৰা, খালী বিহালীত জয়ন্ত বৰা, জয়ন্ত বৰা বাহিৰে ইয়াত কোনো নাই। হয়, নিশ্চিতভাৱে এনেধৰণে দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছ সমৰ্থকসকল আহিছে। মনোজ গৌতম আছে, টিকেট বিচাৰিছিলে কিন্তু জয়ন্ত বৰাই টিকেট পোৱাৰ পিছত এতিয়া সহযোগ কৰিছে। আজি আজিৰ দিনটো কেনেকুৱা ধৰণৰ হ'ব, কি আশা কৰিছে, কোন কোন আপোনালোকৰ নেতা আহি আছে? আজিৰ দিনটো খুব ভাল হ'ব, আজি আমাৰ বাবে শুভ দিন। আজি বৰষুণ এজাকো আহিছে দেখিছে আৰু এইটো যি পুষ্প বৃষ্টি বুলি ভাবিছোঁ। আজি আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ বিহালীৰ যি আমাৰ প্ৰাৰ্থী জয়ন্ত বৰা ডাঙৰীয়া, তেখেতে আজি নমিনেশ্যন দিব, মনোনয়ন পত্ৰ দাখিল কৰিব। তেখেতৰ লগত আমাৰ দলৰ নেতাসকল উপস্থিত থাকিব। আমাৰ আমি গম পোৱা মতে আমাৰ লোকসভাৰ উপদলপতি বিৰোধী দলৰ শ্ৰীযুত গৌৰৱ গগৈ ডাঙৰীয়া, লগতে অন্যান্য আমাৰ যিসকল বিকাশ উপাধ্যায় ডাঙৰীয়া, AICCৰ ছেক্ৰেটাৰী, অসমৰ তত্বাৱধায়ক, তেখেতো উপস্থিত থাকিব। আৰু লগতে আৰু যিসকল আমাৰ APCCৰ নেতা তেওঁলোকো উপস্থিত থাকিব। জিতেন্দ্ৰ সিং আহিব বুলি আমি শুনিছিলোঁ। হয় হয়, কথা চলি আছে, অলপ পিছত আমি কনফাৰ্ম হৈ যাম কোন কোন নেতা আচলতে ইয়ালৈকে আহিব। ভূপেন বৰা আহিব নাই, সেইটো লৈ ৰাইজৰ বহুত প্ৰশ্ন, কিন্তু ভূপেন বৰা আহিব নাই, সেইটো অহা কথা আছে। এতিয়া বিভিন্ন জেগাত নিৰ্বাচনৰ যি কাৰ্যসূচী, দলীয় কাৰ্যসূচী, তেখেত আমাৰ যিহেতু সভাপতি, তেওঁ যথেষ্ট ব্যস্ত হৈ আছে আৰু সেইকাৰণেও আচলতে তেখেত হয়তো অলপ পিছত আমি গম পাম। ভূপেন বৰা ডাঙৰীয়া বহুত ব্যস্তও হৈ আছে, বহুত জেগাত তেখেতে নিৰ্বাচনী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে, গতিকে গম পাম অলপ পিছত। আৰু এইবাৰ বিহালী ৰাইজে মই ভাবোঁ এজন স্থানীয় যুৱকক, যি বিহালীৰ যুৱক, সেই যুৱকজনক বিহালী ৰাইজে মৰম দিব, আশীৰ্বাদ প্ৰদান কৰিব বুলি। কিমান মানুহ হ'ব আজি জয়ন্ত বৰাৰ লগত, কিমান সমৰ্থক যাব? চাওক, বিহালীৰতো বিভিন্ন জেগাৰ পৰা ফোন আহি আছে, বিভিন্ন গাঁৱৰ পৰা ফোন আহি আছে আমালৈ।
সেই হিসাবে আমি নহলেও 10,000 মানুষের আশা করছো প্রতিকূল বতরক নেওচি রাইজ ওলাই আসবে বলে আমি আশা প্রকাশ করছি। কেনে ধরনের মনোনয়ন পত্র দিয়া হবো, কোরপা যাওয়া হবো, কোত একত্রিত হব, হওয়া কি হবো কি জানাবো? পঞ্চায়েত হরাহিমলু পঞ্চায়েতের পরা আমার শুভারম্ভ হব মনোনয়ন পত্র দাখিলের যে যাত্রা, সেই যাত্রা আমি ইয়ার পর আরম্ভ করে আমি মনোনয়ন পত্র দিবলৈ যাম। হয়, তুষার সংযুক্ত হয়ে থাকক আমার সঙ্গে, পলাশ ফুকনও আছে। পলাশ, কেনেদরে প্রস্তুতি চলোৱা হৈছে? কোন ইতিমধ্যে তুষারে আমাক জানাইছে জয়ন্ত বৰাই 12 বজাত আৰু ইফালে লক্ষ্মীকান্ত কুৰ্মীয়ে 11 বজাত মনোনয়ন পত্র দাখিল করব। জয়ন্ত, চাওক বিহালীর যখন নির্বাচনী যুঁজ হব অতিক আকর্ষণীয় হয়ে পড়ছে, আর মানে যেহেতু CPIMLর কার্যালয় উপস্থিত আছো, আর ইয়ারপ্রাই CPIMLর প্রার্থী যক্ষ্মীকান্ত কুর্মী 11 বজাত ইয়ারপা বিশ্বনাথ চারি ক্লক টাওয়ারলে ওলাই যাব, আর যেহেতু যে বিরোধী ঐক্য মঞ্চ ঘনে ঘনে মিটিং করলে, কিন্তু অবশেষত ফুটুকার ফেন যে বিরোধী ঐক্য মঞ্চ কোবাদ ফাট মেলিছে, রাজ্যিক যে CPIMLর রাজ্যিক সদস্য অনন্ত হাজরিকা মূল সহ এই মুহূর্তত আছে, আমি তেওঁৰ লগত কথা পাতিম কিমান সময়ত আসলে ওলাই যাব, কোন কোন উপস্থিত থাকিব। মানে আপনার ওসলে আইসো যেহেতু আপনি এগারী রাজ্যিক সদস্য, গতি CPIMLর নমিনেশন 11টা বজাত ইয়ারপা ওলাই যাব, কোন নমিনেশন হব আর নজি নমিনেশন আমার বিশেষ বিরোধী ঐক্য মঞ্চ ফলের অজিত ভূঁয়া ডাঙরিয়া থাকবে, সাংসদ লুৰেণজ্যোতি গগৈ ডাঙরিয়া থাকিব, তারপর আপনার আমার মনোরঞ্জন তালুকদার ডাঙরিয়া থাকার কথা, আর সুপ্রকাশ তালুকদার CPIMLর থাকিব আজি। কেনেকুয়া হব আপনার এবার ভূমিকা কেনেকুয়া হব, কারণ কংগ্রেসের প্রার্থী জয়ন্ত বৰা বিজেপি আপর থাকিব, গতি CPIMLর ভেটি কেনেকুয়া? আমি তো ইয়াত দীর্ঘদিন ধরে সংগ্রাম করে আছো বিহালীর বুকুত, রাইজে জানে CPIMLর সুদৃঢ়ভাবে আছে, আর এবার ইলেকশন আমার কারণে ভালো হব। কি মানুষ আপনার যাব রেলিত? আমি প্রায় 5,000 মানুষ আমি টার্গেট করেছো, গতি 5,000 মানুষ আমার রেল থাকি। বতর কেনেকুয়া? বতর কেনেকুয়া বর্তমান? হয় হয়, লুৰেণজ্যোতি গগৈ, অজিত ভূঁয়া, আমার মনোরঞ্জন তালুকদার থাকবে, তারপর আমার সুপ্রকাশ তালুকদার ডাঙরিয়া থাকবে। যেহেতু বিহালী এটা সকলে চর্চাত আছে, টপ হয়ে আছে বিহালী, CPIMLে নিজের শক্তি প্রদর্শন করব পারিব? এবার পারিব, পারিব, নিশ্চয় পারিব। আমি তো বিহালীর বুকুত সংগ্রাম করে দীর্ঘদিন ধরে আমি CPIMLর শক্তিশালীভাবে আছো। হয়, আপনি সংযুক্ত হয়ে থাকিব, পলাশ সংযুক্ত হয়ে থাকিব। 5,000 সমর্থকক লগত লৈ CPIMLে শক্তি প্রদর্শন করব আজি মনোনয়ন পত্র দাখিল পর্বত। তুষার, আজি কংগ্রেসের প্রার্থী ন কংগ্রেসী জয়ন্ত বৰাৰ আজি প্রার্থিত্ব লাভ করার পিছত মনোনয়ন দাখিল, আজি অন্তিমটো দিনত দাখিল করব মনোনয়ন। আপুনি ইতিমধ্যেই জানাইছে যাত কর্মী সকলের মাজত যথেষ্ট উৎসাহ দেখিবলৈ পোৱা হৈছে, তার মাজতে খুব অসন্তুষ্টিও আছে একাংশ কংগ্রেসীর মাজত। কোনে কোনে সঙ্গ দিব আজি? ভূপেন বৰা উপস্থিত থাকিব নে নাই? কারণ কালি ভূপেন বৰা অবিহনেই যোগদান করলে কংগ্রেসত জয়ন্ত বৰাই, আজি ভূপেন বৰা থাকিবনে মনোনয়ন পত্র দাখিলত? হয় জয়ন্ত, আসলে ভূপেন বৰা আজির এই মনোনয়ন পত্র দাখিল অনুষ্ঠান থাকিব নাই সে কথা কিন্তু এই মুহূর্তলৈকে স্পষ্ট হওয়া নাই, আর আসলে কংগ্রেসের কোন কোন নেতৃত্ব আহিব আসলে তাক লৈ এটা সকলের মাজত জল্পনা কল্পনা, কারণ গৌরব গগৈ আর ভূপেন বৰার মাজত কিছু সংঘাত আছে বলে সকলে কব বিচারে, কিন্তু যদিহে ভূপেন বৰা এই মুহূর্তলৈকে আহিব নাই সে কথা এতিয়ালৈকে নিশ্চিত হওয়া নাই। আর ইতিমধ্যে আমি গম পাইছো যে প্রায় 10,000 লোক আজি এই খৰাখিমলু গাঁৱত সমবেত হব, আর ইয়ার পর আসলে গৌরব গগৈ বিশ্বনাথত বর্তমান আছে, কালির দিন তো আহিলে, আর আপনি যে কথা কলে যে কংগ্রেসত খুব অসন্তুষ্টি, গৌরব গগৈ কালি আহি আসলে যে খুব আর অসন্তুষ্টি সেটা দূর করার চেষ্টা চলালে, জেলা কংগ্রেসের সভাপতি দিলীপ বৰুৱাৰ বাসগৃহলৈ গল, তাত গিয়ে দিলীপ বৰুৱা আর APCCর মুখপাত্র সঞ্জু বৰুৱাৰ কথা পাতিলে, পাতি আসলে দলটো মাজত যাতে কোনো ধরনের বিসম্বাদ বা ক্ষোভ না থাকে তারবাবে চেষ্টা চলাইছে, আর সকলকে লগত লৈ আসলে নির্বাচনত অবতীর্ণ হব বিচাৰিছে। আর আমি যে গম পাইছো যে কালি নিশার ভিতরে আসলে যে খুব আর অসন্তুষ্টি আসলে যখন টিকট বিচারিছিলে খুব আর অসন্তুষ্টি ইতিমধ্যে অন্ত পৰিছে, আর গৌরব গগৈ সকলকে লগত লৈ আসলে এই নির্বাচনত যে বিহালীত নামিব তার প্রাকক্ষণত আজি মনোনয়ন আছে, আর সেই মনোনয়নের বাবে এতিয়া কংগ্রেস কর্মী সকলে ইয়াত প্রস্তুতি প্রায় সম্পূর্ণ করেছে, আর কিছু সময় পিছতে এই খৰাখিমলু গাঁৱৰ পৰা জয়ন্ত বৰাৰ বাসগৃহৰ পৰা এক রেলি হব, আর রেলি আসলে বিহালী সমষ্টির মাজেৰে গৈ আসলে জিলা আয়ুক্ত কার্যালয়ত উপস্থিত হব, আর তারপরে তাত মনোনয়ন দাখিল করাব। কিন্তু এই মুহূর্তলৈকে আমি যে তথ্য লাভ কৰিছো জিতেন্দ্ৰ সিং অসমত আছে, আর জিতেন্দ্ৰ সিং অহার সম্ভাবনা আছে বলে আমি গম পাইছো, কিন্তু ভূপেন বৰা আহিব নাই এই তথ্য কিন্তু এই মুহূর্তলৈকে লাভ করা নাই। ধন্যবাদ তুষার আর লগতে পলাশ, দুইগৰাকীকে ধন্যবাদ জানাইছো।
বিহালীত বিজেপির প্রার্থিত্বকেন্দ্রিক সংঘাতে তছনছ করলে বিরোধী রক্ষক। এক কথাত যে বিহালীর বিজেপিত আরম্ভ হওয়া বিদ্রোহেই অন্তিম পর্যায়ত বিভাজিত করলে বিরোধী রক্ষক। দিগন্ত জয়ন্ত লক্ষ্মীকান্ত কোন হয়ে উঠিব দুর্দান্ত, কোনে কার রাজনীতির পেলাব অন্ত, আকর্ষণীয় পর্যায়ত বিহালীর যুঁজ। বিহালীত বিজেপির প্রার্থিত্বকেন্দ্রিক সংঘাতে তছনছ করলে বিরোধীর ঐক্য। বিহালীর উপনির্বাচনত এইবার ঘটিল এই আজব ঘটনা। বিহালী সমষ্টির উপনির্বাচনের বাবে বিজেপির অন্যতম টিকটর দাবিদার আছিল জয়ন্ত বৰা। কিন্তু শেষ মুহূর্তত গেরুয়া দলটির নেতৃত্বই বিহালীত প্রার্থিত্ব প্রদান করলে রঞ্জিত দত্তর প্রচণ্ডর প্রার্থী দিগন্ত ঘাটোয়ারক। বিজেপির টিকট বঞ্চিত হয়ে খঙে খোঁজে বিজেপি দল ত্যাগ করলে ন বিজেপি জয়ন্ত বৰাই। লগেলগে যেন জয়ন্তর উপর চকু পড়িল গৌরব গগৈ। বিগত নির্বাচনত রঞ্জিত দত্তর সঙ্গে প্রতিদ্বন্দ্বিতা করে দ্বিতীয় স্থানত থাকা জয়ন্ত বৰাক শক্তিশালী প্রার্থীরূপেই প্রক্ষেপ করলে গৌরব গগৈ। ইয়াতেই সূত্রপাত হল বিরোধীর সংঘাত। কারণ বিরোধীর অসম সম্মিলিত মৰ্চাই গঠন করা পাঁচজনীয়া নির্বাচনী কমিটিয়ে ইতিমধ্যে বিহালী চিপিআইএমএলক এৰি দিয়াৰ সিদ্ধান্ত লৈছিল। আর অসম সম্মিলিত মর্চার সভাপতি তথা প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই মর্চার সিদ্ধান্ত নরজিলে মর্চা ত্যাগর হুঙ্কার দিছিল। কিন্তু সকলকে উপেক্ষা করে নিজের স্থিতিত আকুরগুজ হয়ে থাকিল গৌরব গগৈ। কংগ্রেসত যোগদান নকরাকয়ে জয়ন্ত বৰাক কংগ্রেসের টিকট প্রদান করে গৌরবে প্রতিপন্ন করলে নিজের শক্তি, আর লগেলগে থানবান হল রাজ্যের বিরোধী ঐক্য। এক কথাত যেন বিহালীর বিজেপিত আরম্ভ হওয়া বিদ্রোহেই অন্তিম পর্যায়ত বিভাজিত করলে বিরোধীর ঐক্য। বিভাজন স্পষ্ট হল কংগ্রেসতো। লগেলগে বিহালীর উপনির্বাচনত নিশ্চিত হল বঙহর যুঁজ। একালর সতীর্থ দিগন্তর বিরুদ্ধে রণত নামিব জয়ন্ত। কিন্তু বিজেপি এরি কংগ্রেসের পৰা প্রতিদ্বন্দ্বী হওয়া একালর সতীর্থ জয়ন্ত বৰাক হেনো শক্তিশালী প্রতিদ্বন্দ্বী বলে নাভাবে দিগন্ত ঘাটোয়ারে। ঘাটোয়ারর কটাক্ষ জয়ন্ত বৰাই টিকটর বাবেহে করে রাজনীতি। বিহারীবাসী রাইজে একটা কথা মানে স্পষ্ট গম পাইছে যে তেখেতকল মানে রাইজক সেবা করার কারণে নহয়, তো নিজের কারণে প্রার্থিত্বর কারণেহে তেখেতে মানে রাজনীতি করবলে আইছে। তারমানে ইফালে কংগ্রেসের পৰা টিকট লাভের পিছতে কংগ্রেস দলত যোগদান করা জয়ন্ত বৰাই বিজেপিক সমালোচনা করে এবার বিহালীবাসী বিহালীর স্থানীয় প্রার্থী হিসাবে তেওঁৰ পক্ষতে রায় দিব বলে করলে মন্তব্য। প্রবঞ্চনা দিনে দিন অপরক বিহালীবাসী রাইজে প্রবঞ্চনা মোক নকৰে আৰু মোৰ দৃঢ় বিশ্বাস বিহালীবাসী রাইজে এবার স্থানীয় ব্যক্তি হিসাবে মোক ভোট দিব, মোক মৰম কৰিব আৰু বিপুল ভোটত ভারতীয় জাতীয় কংগ্রেসক জয়যুক্ত করাব। অসম সম্মিলিত মর্চাক বিগ ব্রাদার কংগ্রেসে চূড়ান্ত প্রবঞ্চনা করার অভিযোগ তুলি কংগ্রেস অবিহনেই মর্চা বর্তাই রখার ঘোষণা লুরিণজ্যোতি গগৈ। লগতে সম্মিলিত মর্চায় বিহালীত প্রক্ষেপ করলে সিপিআইএমএলর প্রার্থী লক্ষ্মীকান্ত কুর্মী। শুকুরবারে মনোনয়ন দাখিল করিব অসম সম্মিলিত মর্চার সমর্থিত প্রার্থী লক্ষ্মীকান্ত কুর্মী। কৈছে যে আসলতে তেওঁলোকক মিত্রতার কোনো প্রয়োজন নাই, যে তেওঁলোকে ভাবে যে অসমত রাজনীতি করব কারণে মিত্রতার কোনো প্রয়োজন নাই, কেবল মাত্র প্রয়োজন অহংকার আর টাকা পয়সা। ইয়ার লগেলগে যেন এতিয়া জমি উঠিল বিহালীর যুঁজ। বিশ্বনাথর পৰা তুষার হাজরিকা আর তেজপুরের পৰা হেমন্ত কুমার নাথর সহযোগত ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। কামিং আপ presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil Polatok gangster Anmol Bishnoi khobor diutai labh koribo 10 lakh taka poroboti khondot agborham hobistare coming up presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil Live barot loisu eta somu banichik biroti.